ফাৰ্ষ্ট টাইম বিলাহী আৰু পিঁয়াজ এনেকৈ সৰু সৰুকৈ কাটি ল'ব। তাৰপিছত ফ্ৰাই পেনটো ওৱাই দি এনেকৈ জ্বলাই দিব। ৰিফাইন 1 চামুচ দি দিব ইয়াতে। তেল গৰম হৈ গ'ল মোৰ। এতিয়া মই কাটি থোৱা বিলাহী আৰু পিঁয়াজখিনি দি দিলোঁ ইয়াত। আদা সৰু সৰুকৈ অলপ এনেকৈ কাটিব। তৰকাৰীত আদা দিলে ভাল লাগে। কাশ্মীৰী পাউডাৰ দি দিলোঁ ইয়াত। ধনিয়া গুড়ি অকণমান, জিৰা গুড়ি, জিৰা গুড়ি অলপমান, নহৰু অলপমান, আছে দাদা? কণী আছে আৰু ৰাজমা আছে। কণী, ৰাজমা আৰু মুগ আছে আৰু চানা দালি আছে। এইকেইটা লগ লগাই তৰকা বনাইছোঁ। তাৰ কণী এটা ভাঙি দিছোঁ। এইখিনিৰ দাম কিমান হ'ব? এইখিনিৰ দাম এনে 80 টকা হয়। আপুনি 70 টকা দিলে আপুনি যেন ঘৰৰ অলপ 10 টকা মানে তৰকাত 60 টকা হয়। 10 টকা ডিছকাউণ্ট দিছে। ডিছকাউণ্ট দিছোঁ হয়, ঘৰৰ কাৰণে হয়। মানে ধুনীয়া হৈছে। বনাইছে কোনে? এইটো বনাইছে কোনে? বনাইছোঁ ময়ে। নিজে বনাইছে ন? হয়, ধুনীয়া হৈছে। ধুনীয়া হৈছে। ঠিক আছে বাৰু।